স্বাগতম জনাইছোঁ প্ৰাইম প্ৰাইম ডিবেট আলোচনা কৰি আছোঁ নিৰ্বাচনী প্ৰেক্ষাপট আৰু ভোটৰ অংক ভোটৰ অংকত এই মুহূৰ্তত কোন ক'ত কেনেদৰে আগবাঢ়ি আছে মই এবাৰ পুনৰ ষ্টুডিঅ'লৈ আহিছোঁ আৰু ওচৰলৈ আহিছোঁ হয় মই এটা বস্তু ক্লেৰিফাই কৰিব খুজিছোঁ ইয়াৰ আগত যিখিনি আলোচনা হৈ আছিলে তাত এটা কথা এনেকুৱা ক'ব খোজা হৈছে যেন কংগ্ৰেছ কৰ্মীসকলে জাতীয় পৰিষদৰ প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধা আচৰণ কৰিছে বা আমাৰ নেতাসকলে হয়তো যিকোনো সুবিধাজনক হেৰি হিচাপে পাৰ্থীগৰাকী মানে পৰাজয় নিশ্চিত কৰিব পাৰে মই ভাবো যে এই ধৰণৰ কথাবিলাক আমি এনেকুৱা ৰাজহুৱা মঞ্চৰ জৰিয়তে প্ৰকাশ নকৰাই ভালো ঘাটোৱাৰ ডাঙৰীয়া এগৰাকী জ্যেষ্ঠ নেতা তেওঁ তাৰপৰা সাংসদ হৈছিল মন্ত্ৰীবাদ ল'ব যোৱা কথাটো বেলেগ নহয় কৰিব নালাগে মই ভাবো যে আলোচনাটো বেছি ভাল হ'ব যদিহে আপোনালোকে প্ৰকৃত ইছ্যুবিলাক আনে এতিয়া আপোনালোকে মই দেখিছো চান্দা দান্দা ল এই কথাবিলাক তল পৰি গৈছে নহয় নহয় আমি আনিব লাগিব ইমান ডাঙৰ হাতত বিৰোধীৰ হাতত বিৰোধীৰ হাতত মানে দিব পৰা আটাইতকৈ ডাঙৰ এশ মানুহ এতিয়ালৈ প্ৰতিৰোধা মই চিংলা কনষ্ট্ৰাকশ্যন কোম্পেনীয়ে ইয়াতে ব্ৰীজ এখন কৰাৰ তেওঁলোকে ঠিকা পাইছে দুহেজাৰ ঊনৈছ চনত আৰু সেই ঠিকা পোৱাৰ পিছতেই তেওঁলোকে চান্দা দিছে প্ৰায় আশী লাখৰ অধিক আৰু সেই কথাটো পোহৰলৈ আহিছে আৰু পোহৰলৈ অহাৰ পিছত এনেকুৱাও তথ্য পোহৰলৈ আহিছে যে বিহাৰ ভাগলপুৰ ব্ৰীজ যিখন ব্ৰিজ সেইখন এই কোম্পেনী দুবাৰকৈ বনাইছে দুইবাৰে ভাঙি গৈছে গতিকে এনেকুৱা এটা কোম্পেনীক আমি ইয়াতে যিজনে নিজকে সৰ্বশ্ৰেষ্ঠ মানে মুখ্যমন্ত্ৰী বুলি ভাবে নিজকে এগৰাকী শক্তিশালী মন্ত্ৰী বুলি ভাবে মুখ্যমন্ত্ৰী বুলি ভাবে সেইগৰাকী মানুহে এটা তদন্ত কৰাই বোলে এটা ভাল ৰিজাল্ট পালে সেইকাৰণে সেই কোম্পেনীটোক দিয়া বুলি তেওঁ এটা নিজকে ক্লিন ইমেজ দিবৰ কাৰণে দাবী কৰিছে কিন্তু এটা কোম্পেনীক এই যে দুবাৰকৈ ব্ৰিজখন ভাঙি গ'ল আৰু ইয়াৰ আঁৰৰ যে কাহিনীটো আশী লাখ টকীয়া বন খৰিদ এই কথাবিলাক যেতিয়া পোহৰলৈ আহিছে আচলতে এই কথাবিলাক আমি ৰাইজৰ মাজলৈ নিম নিবলৈ প্ৰয়াস কৰিছোঁ মই মিডিয়াক আমি অনুৰোধ কৰিম যে আপোনালোকেও আমাক স্পেচ দিব লাগিব কাৰণ এই কথাবিলাক যদি ৰাইজৰ মাজলৈ নিয়া নহয় আৰু বিশেষকৈ ৰাহুল গান্ধী ডাঙৰীয়াই যি ভাৰতজৰো ন্যায় যি যাত্ৰা কৰিছে সেই ন্যায় যাত্ৰাত তেওঁ যি সুদীৰ্ঘ দুটাকৈ যাত্ৰা কৰিলে তাত যিবিলাক তেওঁৰ অভিজ্ঞতা হ'ল বিশেষকৈ ইচ্ছাদাৰী ন্যায় কিষাণ ন্যায় শ্ৰমিক ন্যায় যুৱা ন্যায় নাৰী ন্যায় এই সন্দৰ্ভত ইতিমধ্যে যথেষ্টখিনি কথা কোৱা হৈছে এই কথাবিলাকে এই প্ৰতিশ্ৰুতিবিলাকে ইতিমধ্যে ভাৰতীয় ৰাইজৰ মাজত এটা আশাৰ সঞ্চাৰ কৰিছে গতিকে কংগ্ৰেছ দলে এই ধৰণৰ কথাবিলাক ইতিমধ্যেই ইছ্যু কৰিবলৈ আৰম্ভ কৰিছে আমাৰ দলীয় ইস্তাহাৰ ওলোৱা নাই কিন্তু দলীয় ইস্তাহাৰ ওলোৱাৰ পিছতেই নিশ্চয় আমি এই কথাবিলাক আনিম আৰু আমি ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টী তেওঁলোকে যি ধৰণৰ কৰাপশ্যন কৰিছে সেই সম্পৰ্কত তেওঁলোকৰ কথাবিলাক বৰ বেছিদিন তেওঁলোকে লুকাই ৰাখিব নোৱাৰিব ইতিমধ্যে এটা টিভি চেনেল প্ৰতিষ্ঠিত টিভি চেনেল তেওঁলোকে এটা ছাৰ্ভে কৰিছে মই সেই কথাটোও ক'ব খুজিছোঁ তাত তেওঁলোকে খুলিছিলে যে চাৰি জুনত চবচে জাদা চিট কোন গঠবন্ধন জিতেগা তাত ওঠৰ পোন্ধৰ হাজাৰ আঠশ পঞ্চল্লিছজন ভোটাৰে তাত পাৰ্টিচিপেট কৰিছিলে আৰু তাত এন ডি এৰ পক্ষত থাৰ্টি ওৱান পাৰ্চেণ্ট আৰু ইণ্ডিয়াৰ পক্ষত ছিক্সটি ছিক্স পাৰ্চেণ্ট ভোটাৰে ভোট দিছে গতিকে এনেকুৱা কথা নহয় যে অকল বিজেপি মই হৈ আছে এই পৰিৱেশটো হৈ থকা নাই গতিকে এই ধৰণৰ কথাবিলাক আগন্তুক দিনত আহিব ইতিমধ্যে নিৰ্বাচনী বিগুণ বাজিছে আমি ভাবোঁ যে আমি সন্মিলিত বিৰোধীয়ে যি ধৰণে আমি কৌশল লৈছোঁ সেই কৌশলে কাম দিব আৰু এই কথাবিলাক অসমতীয়াৰত উত্তৰ প্ৰদেশত যদি পৰিৱৰ্তনৰ বঁটা বলে পশ্চিমবংগত যদি বলে সেই বঁটাই অসমতো কোবাব আৰু সেইকাৰণেই আমি আশা কৰিছো যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আধিপত্যবাদ এই আধিপত্যবাদ বেছি দিন নচলিব উপলাঙৰে উপ লাঙৰে ভালকে উপস্থান কৰি দিলে কংগ্ৰেছ আমাৰ কংগ্ৰেছ জ্যেষ্ঠ নেতাই আমিও আশা কৰো কিন্তু লজিকেলি মই অনৰেকৰ্ড কিবা বাৰু কৈছোঁ শ্ব'ত বৰ বেছি এইটো বিষয়ে আগতীয়াকৈ ক'বলৈ দিগদাৰ মোৰ কে ভালেমান দিনৰ পৰা ইলেকশ্যন শ্ব' মই পিচ কৰা আৰম্ভ কৰাৰ পৰা মোৰ এটা মোৰ মোৰ এটা অভিজ্ঞতা হৈছে মোৰ লাগিছে হয় মই ইমান দিনে যদি মই ৰাজনৈতিক সাংবাদিকতা কৰি যে কংগ্ৰেছে ভাবিছে যে মই আজি মোদীক আৰু বিজেপিক ফালি দিছোঁ আৰু নিজা সন্তুষ্টিৰে খুব ডাঙৰ ডাঙৰ কিছুমান বিচু গৈছে কিন্তু সেই বেছিভাগ ইছুই ভোটাৰৰ কাষ পোৱা নাই কিন্তু ভোটাৰৰ মাজত খং আৰু ক্ষোভ আছে সেইটো খং আৰু ক্ষোভক ই ভি এমলৈ নিবৰ কাৰণে খুব সাংঘাটিক বিৰোধী পক্ষৰ পৰা কাৰ্যকলাপ মোৰে চকুত পৰা নাই মই দি থৈছোঁ কি কাৰণে তেখেতৰ বক্তব্যটো আৰু মোৰ বক্তব্য আমি চাৰি তাৰিখে মিল খাব লাগিব আপোনালোকে ষ্টুডিঅ'ত মইতো ওলাব লাগিব যে মোৰ মানে এটা যিটো মোৰ ধাৰণা হৈছে ভোটাৰৰ মাজত হয়তো কিছু ইছ্যু আছে আপোনালোকে কৈ থোৱা ধৰণৰ আৰু ইয়াৰ পৰা বিৰোধীয়ে সাংঘাটিক ডাঙৰ ডাঙৰ কিছুমান বিষয়ে কৈ আছে মোৰ যেনেকে মই আপুনি কওঁতেও মই কৈছিলো যে উত্তৰ কোৰিয়াৰ তুলনা কৰিলে কিমান ভোটাৰৰ গাত লাগে মই নাজানো মোৰ মোৰ ভোটাৰে বৰ বিশেষ আপোনাৰ মনটো যাব যে একদম মোদীক মই কি মনযুঙৰ সৈতে তুলনা

ইলেকশ্যন কমিশ্যন চিলেকশ্যন ক'ৰ্টে ছুপ্ৰিম কোৰ্টৰ চীফ জাষ্টিছ ৱাজ ইনভলভ কিন্তু মোদী ডাঙৰীয়াই বিল আনি আঁতৰাই দিলে ত' ইনষ্টিটিউচনবিলাক উইক কৰি আছে লাহে লাহে মোদী ডাঙৰীয়া অকল ছুপ্ৰিম কোৰ্টে বাছি আছে এতিয়া নেক্সট ফাইভ ছিক্স ইয়াৰ্ছত সেইটোও ধ্বংস হৈ যাব চকু আকৌ ধ্বংস হৈ যাব আমি চাম অ কি হৈছে কি হৈ আছে আমাৰ ভাৰতত এতিয়া ইলেকশ্যন কমিশ্যনৰ নিচিনা বস্তু নিউট্ৰেলাইজ কৰি দিলে এইবাৰ মোক কথা কৈছিলে এইবিলাক ইছ্যুবিলাক ৰাইজৰ পৰা লৈ যাওক এতিয়া আপুনি চাওক ইউটিউবত যিমান এড গৈ আছে আমাৰ বিজেপি চৰকাৰৰ লাইকছ কিমান আহিছে ডিচলাইক কিমান আহিছে লাইকছ আহিছে দুশ তিনিশটা ডিচলাইক আহিছে পোন্ধৰ হাজাৰ বিছ হাজাৰ যিমান আপোনাৰ বিজেপি এডবিলাক চাওক ইউটিউবত মানুহে প্ৰটেষ্ট কৰি আছে দেই ভিতৰে ভিতৰ চলি আছে এইবিলাক মানুহক কি পাবলৈ মানুহে বিচাৰিছে চাকৰি দিছে ৰাম মন্দিৰ মানুহে বিচাৰিছে সুৰক্ষা

বা যি শৰ্মা ডাঙৰে যেনেকৈ কৈছে ওঠৰ হাজাৰ চেম্পুল চাৰ্ভে আমাৰতো তাতকৈ এক লাখ ওঠৰ হাজাৰ চেম্পুল চাৰ্ভে আছিল আমাৰ চাৰ্ভেটোত অসমতে তিনি হাজাৰ তিনিশ তেত্ৰিছটা চেম্পুল লোৱা হৈছিল আৰু আমিও এটা এক্সিট প'ল কৰিছিলোঁ সৰ্বভাৰতীয় ফিগাৰত তিনিটামান প্ৰশ্নৰ উত্তৰ আছিল মই আকৌ এবাৰ ক'ব বিচাৰিছোঁ আমাৰ দৰ্শকসকলে ইতিমধ্যে জানেই তাৰে এটা বিষয় আছিল যে ৰাম মন্দিৰৰ পৰা কিমান ভোট চুইং হ'ব পাৰে যে আপুনি আগতে বিজেপিক ভোট দিয়া নাছিল কিন্তু ৰাম মন্দিৰৰ কাৰণে কিমানে ভোট দিব পাৰে সেইটো আমাৰ নিজৰ ছাৰ্ভেটোত ছয় শতাংশ আহিছে এক নম্বৰত দুই নম্বৰ কথা কোৱা হৈছিল যে ৰাম মন্দিৰ এটা পলিটিকেল ইছ্যু আৰু বিজেপিয়ে বা মোদীয়ে পলিটিকেল ইছ্যু হিচাপে লৈছে কিমানে কৈছে সেইটো শতাংশ আকৌ পঁচাশী শতাংশতকৈ বেছি আছিল এটা প্ৰশ্ন সোধা হৈছিল যে আপুনি যি বিজেপিক ভোট দিম বুলি কৈছিল তেওঁলোকক দ্বিতীয় প্ৰশ্নটো সোধা হৈছিল যে কেণ্ডিডেট চাব নে প্ৰধানমন্ত্ৰী চাব সাতাশী শতাংশ কৈছে আমাৰ প্ৰাইম মিনিষ্টাৰ কেণ্ডিডেট মানে নহয় প্ৰধানমন্ত্ৰী মোদীক ভোট দিব গতিকে আপোনালোকে কোৱা বহুকেইটা কথা তাত মিলি গৈছে সেইকাৰণে মই আপোনাক কৈছোঁ যে আপোনালোকে যিবোৰ বেয়া বুলি কৈ আছে সেইবোৰ বিজেপিক ভোট দিবলগীয়া মানুহখিনিয়ে ভাৰ্চু হিচাপে লৈ আছে আৰু সেইটোতে আপোনালোকে বিজেপিক উপকাৰ কৰি আছে নেকি কাৰণ আপুনি যিকেইটা কথা গালি পাৰি আছে আৰু ভোটাৰে যিকেইটা কথা ইম্পাৰ্চিয়েলি সোধোতে কৈ আছে দুইটা কথা একেই হৈছে আপোনালোকে সেইটো বেয়া বুলি কৈ আছে তেওঁলোকে ভাল বুলি গ্ৰহণ কৰি পেলাই দি আছে যদি আমাৰ ছাৰ্ভেটো আখৰে আখৰে পৰিণত হয় মই আগতেও যিটো কথা কৈছিলোঁ যে আপোনালোকে হয়তো যিটো দিছে কথা কৈ আছে সেই কথাটোৰে মোদীক বেছি পাৱাৰফুল কৰি গৈ আছে ইয়াত যদি মুখ্যমন্ত্ৰীক বেছি পাৱাৰফুল কৰি গৈ আছে আৰু সেইটোৱে তলত খুব যিটো মানে তাৰ প্ৰতিক্ৰিয়া আহিব লাগিছিল যি ঠাইত স্পৰ্শ কৰিব লাগিছিল স্পৰ্শ কৰিব পৰা নাই নেকি মই যিহেতু চাৰি তাৰিখে আকৌ চাৰি তাৰিখে ৰাতিপুৱাৰ পৰাই মই ৰিজাল্ট লৈ চাৰি জুনত বহিব লাগিব মই সেইকাৰণে এই কথাটো কৈ থৈছোঁ যাতে সেইদিনাখন মোৰ ভুল হ'লেও শুদ্ধ হ'লেও মই দৰ্শকৰ মুখামুখি আদিত্য মই দুটা তিনিটা কথা আপৰ ডাঙৰীয়াকে ক'ব বিচাৰোঁ তেওঁলোকে হস্পিটেলৰ কথা কৈছে আৰে আমি আমাৰ চৰকাৰ অহাৰ আগত অসমত চাৰিখন হস্পিটেল আছিল এতিয়া বাইছ ত্ৰিছখন অলমষ্ট হস্পিটেল এতিয়া কাম আৰম্ভ হৈছে একজিকিউট হৈ আছে ইতিমধ্যে একচনত আছে ডিষ্টাৰ্ব কৰা নাই কিন্তু আপোনালোকৰ তাতে যিটো মহল্লা ক্লিনিক এই মহলা নিগত কি ঘটনা ঘটিছে অসমৰ জনসাধাৰণে জানে যি আপে চৰকাৰত আহিছিল কংগ্ৰেছক গালি পাৰি পেলাই দুৰ্নীতিৰ বিৰুদ্ধে পাঞ্জাৱ আৰু দিল্লীত সেই আপ এতিয়া কংগ্ৰেছৰ লগত মিলি পেলাই তেওঁলোকে নিৰ্বাচন খেলিব ওলাইছে গতিকে এই কথাবিলাক জনসাধাৰণে চাই আছে আৰু এই জনসাধাৰণে কথাবিলাক উপলব্ধি কৰি আছে মই এতিয়া আপোনাক এটা কথা ক'ম যে আজি আপুনি যিটো কথা ক'লে ছাৰ্ভিত এইটি চেভেন পাৰ্চেণ্ট কৈছে মোদী ডাঙৰীয়াক দিব নিশ্চিতভাৱে এইবাৰ নিৰ্বাচন সম্পূৰ্ণভাৱে মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী কৰাৰ বাবদ আৰু ইতিমধ্যে ভাৰতবৰ্ষৰ জনতাই সিদ্ধান্ত লৈছে এই কথাবিলাক আপুনি আমি যেতিয়া জনসাধাৰণৰ মাজত যাওঁ কাৰণে আমি আজি নহয় এক বছৰৰ পৰা ইতিমধ্যে আমি ভোটাৰ ৰাইজৰ লগত অহৰহভাৱে সম্পৰ্কত আছোঁ বাকী দলবিলাকক আমি কিন্তু দেখিবলৈ পোৱা নাই গতিকে আমি তাত নিশ্চিত যে সকলোৱে আগ্ৰহ প্ৰকাশ কৰিছে আমাৰ লগত থাকিবলৈ মোদী ডাঙৰেক পুনৰবাৰ প্ৰধানমন্ত্ৰী বনাবলৈ আৰু কংগ্ৰেছৰ নেতাগৰাকীয়ে যিটো কথা কৈছে ইউ পি ৱেষ্ট বেংগলৰ বঁটা অসমত মাৰিব মই ওলোটাকৈ ক'ব বিচাৰিছোঁ যে অসমৰ যি বিজেপিৰ পক্ষত বা মোদীময় যিটো অসমৰ বঁটা সেই বঁটাহে গোটেই ভাৰতবৰ্ষক চুই যাব আৰু পুনৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া মই কিন্তু মোৰ একদম পাৰ্চনেল অপিনিয়ন কৈছো আৰু খুব দৃঢ়ভাৱে কৈছো মানুহৰ মাজত নিৰ্বাচনী বিষয়টো মোদী প্ৰধানমন্ত্ৰী হবলে নহয় এইটো নহয় মানুহৰ মাজত ইছ্যুটো হৈছে যে এই চৰকাৰখনে যে কাম কৰিছে যোৱা দহ বছৰত সেইটোত আমি সন্তুষ্ট নহয় গতিকে আমি এটা পৰিৱৰ্তন কৰি চাওঁ এইটো হৈছে আণ্ডাৰ কাৰেণ্ট মই ভুল হ'ব পাৰোঁ ৰিজাল্টত ওলাব কিন্তু মই আমাৰ আদিত্য ডাঙৰীয়াক ধন্যবাদ দিছোঁ তেওঁ এটা কথা কৈছে যে বিৰোধী দলবিলাকে ইছ্যুবিলাক লৈ যাবলৈ কিন্তু পুৰা পুৰভাৱে সক্ষম হোৱা নাই ইছ্যুবিলাক ৰাইজৰ মাজত আছে গতিকে দেখা যাওক এমাহ আছে আমাৰ হাতত সময় মোৰ ধাৰণা হয় যে ৰাইজে যেতিয়া এটা পজিশ্যন ল'বলৈ আৰম্ভ কৰিছে তেতিয়াহ'লে বিৰোধী দলবিলাক বাধ্য হ'ব মানুহৰ মাজলৈ যাবলৈ আৰু আমি আৰম্ভ কৰিছোঁ চেল্ফ ক্ৰিটিকেলি যে হয় যিটো আমাৰ গোস্বামীয়ে কৈছে আমি দুৰ্বল সেই ক্ষেত্ৰত আছিলোঁ কিন্তু নিৰ্বাচনৰ দিনলৈকে দুৰ্বল হৈ নাথাকোঁ আৰু মানুহে যি পৰিৱৰ্তনৰ কথাটো ভাবিছে এইটোক আমি সঠিকভাৱে লৈ যাব পাৰোঁ চি পি আই বা চি পি এমৰ ক্ষেত্ৰত এইটো কথা ঠিক যে আপোনালোকৰ সংগঠন কিমান ডাঙৰ কিমান সৰু সেইটো কথা নহয় কিন্তু যি আছে য'ত আছে আপোনালোকৰ খহনীয়া নহয় আপোনালোকৰ একে জোখতে নহয় হ'ব পাৰোঁ নতুন প্ৰজন্মৰো বহুতে চিন্তাধাৰাৰ প্ৰতি আগ্ৰহী হৈছে সংখ্যাটো হয়তো কম বেছি সেইটো বেলেগ কথা হ'ব পাৰে কিন্তু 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 নিৰ্বাচনমুখী যিটো মানে মাছ ভোটাৰ্ছ সেইটো ভোটাৰত মানে নগৰীয় ভোটাৰটো বেছি সিদ্ধান্ত শক্তিশালী ল'ব নোৱাৰে কাৰণ আমাৰ নগৰে ক'ম কিন্তু মাছ ভোটাৰ্চৰ কাৰণে লৈ যাবলৈ কিন্তু সময় আছে এইবাৰ এইবাৰৰ মানে মূল দিশটো হ'ল অন্যবাৰ কি হয় সাধাৰণ মানুহৰ মাজত ক্ষোভ থাকে কিন্তু মধ্যবিত্ত মানুহবিলাক ছেটিছফাইড থাকে এইবাৰ কিন্তু দেখা গৈছে একদম বিপৰীত চিত্ৰ মধ্যবিত্ত মানুহখিনি ডিচছেটিছফাইড মধ্যবিত্তাৰ্ভে কৰিছিলো আপুনি হয়তো চোৱা নাছিলে তাতে এটা প্ৰশ্ন কৰা হৈছিল যে ইলেকশ্যনটো এইবাৰ কি ইছুত হ'ব মানুহক সোধা হৈছিল যে আপোনালোকে ইছ্যু কব যে প্ৰথম ইছ্যুটো যি কৈছে আমাৰ যি মানে দৰ্শকে সেইকাৰণে কৈছে সংস্থাপন দ্বিতীয় বিষয়টো কৈছে মুদ্ৰাস্ফীতি তৃতীয় বিষয়টো কৈছে আইন শৃংখলা যেতিয়াই মই বিৰোধী লোকসকলক সুধিছোঁ তেতিয়াও মোটামুটি এই তিনিটা ইছ্যু ইয়াৰ লগত এটা দুটা ইছ্যু যোগ কৰি মূল ইছ্যু পাঁচটা কৈছে যেতিয়া সুধিছোঁ কিন্তু তাৰ পিছৰ প্ৰশ্নটোৰ উত্তৰটো ভাবিবলগীয়া যিটো সেই যিটো প্ৰশ্নৰ উত্তৰৰ কাৰণেহে বিৰোধীয়ে কাম কৰিব লাগে সমস্যাটো তাতেই ভোটাৰেও ভোট দিয়া মানুহটোৱে যেনে সমস্যাটো এইটো তাৰপাছত সোধা হ'ল যে এই সমস্যাবোৰ কোনজন নেতাই সমাধান কৰিব পাৰিব বুলি ভাবে তাত কেজৰিৱাল ডাঙৰীয়া মমতা বেনাৰ্জী ৰাহুল গান্ধী বেলেগ বেলেগ কথাত হ'ল তাত মেণ্ডেটটো নৰেন্দ্ৰ মোদীৰ পক্ষত আছে নাই নাই নাথাকে কিন্তু কথাটো হ'ল যে যদি আপুনি ভাবে যে পাব্লিকৰ ওচৰত ইছুটো আছে আপুনিও ইছ্যু উপস্থাপন কৰিছে তেওঁ ই কৰি আছে

অপজিশ্যনত এটা লাগি থকাৰ যিটো মানসিকতা সেইটো লাগিব এইকাৰণে যে ৰাম মন্দিৰ ইছ্যুটো বিজেপিয়ে প্ৰায় ত্ৰিছ বছৰমান যুঁজিলে যুঁজি পেলাই অন্ততঃ তেওঁলোকে সেই বিষয়টোৰ বাৰে বাৰে লাগি থাকি থাকি এটা সময়ত আজি তেওঁলোকে চাৰিশৰ অংক কৰিবলৈ আৰম্ভ আৰম্ভ কৰিছে ঠিক তেনেকৈ মণ্ডল কমিশ্যনৰ যিটো জাতিগত জনগণনা এই বিষয়টো ভালনে বেয়া এইটোলৈকে এইটো সম্পৰ্কত আমাৰ মত দিমত অন্য বিষয় কিন্তু এই বিষয়টো বাৰে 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 একে একেধাৰে যদি উত্থাপন কৰি থাকিলে যেন অলমষ্ট এইটো এটা ইছ্যু নহ'লে অন্ততঃ এইটো এটা লাহে লাহে ইছ্যু হোৱাৰ পৰ্যায়লৈকে গৈ থাকিলেঁতেন এই যিটো এক্সাৰচাইজ কণ্টিনিউছ এক্সাৰচাইজৰ যিটো নোহোৱা কথা সেইটো এটা আমি পজিশ্যনত এটা ভুল এটা আমি দেখা যাব আমাৰ মাজত ভুল দেখিছোঁ আৰু তিনি নম্বৰ কথাটো হৈছে কি ইনডিচিচিভনেছ এটা বিষয়ত ৰাম মন্দিৰ এই নিৰ্বাচনৰ আগত আহিব ৰাম মন্দিৰ নিৰ্বাচনৰ আগত আহিব এই বিষয়টো ভাবিব পাৰিব লাগিছিল এইকাৰণে যে বিজেপিৰ এটা ক'ৰ ইছ্যু আছিল ৰাম মন্দিৰ আৰু হিন্দুত্ব আৰু ৰাম মন্দিৰ আৰু হিন্দুত্বৰ বিষয়টো লৈ পেলাই যিদিনা ভূমি পূজন কৰা হৈছিল ৰাম মন্দিৰত সিদিনা ভাবিব লাগিছিল যে ৰাম মন্দিৰ ৰাম মন্দিৰ নিৰ্বাচনৰ ঠিক আগে আগে এনেকুৱা এটা বিষয় হ'ব আৰু সেই যিটো পৰিৱেশ সেই প্ৰেক্ষাপটত আমি কি কৰিম আমি কেনেধৰণে এই বিষয়টো টেকেল কৰিম আমি গোটেই বিষয়টো হিন্দুত্বত কনফ্লিক্টত যাম নে ৰাম মন্দিৰৰ বিষয়টো আমি অলপ বেলেগকৈ ইষ্টাব্লিছ কৰিম সেই বিষয়টো ল'বলৈ যাতে ৰেডিনেছ লাগিছিল সেই ৰেডিনেছটো নাই ঠিক তেনেকৈ কা হ'ব সম্পৰ্কত আজি অসমত গোটেই চৰকাৰে বেৰিকেড বান্ধি দিলে মই ভাবো ইট ইজ ওৱান প্ৰভেশাইড ডেট মই ভাবো অসমত যিটো আন্দোলন নহ'ল আৰু লাষ্ট যিটো কথা সেইটো মই ভাবোঁ এলায়েন্সৰ যিটো এক্সাৰচাইজ সেইটো কিন্তু বেছি সময়ত তেওঁলোকে মিটিঙতে আবদ্ধ ৰাখিলে চাহ চাহপাৰ্টিত আৱদ্ধ ৰাখিলে এটাই এটাই মাত্ৰ পজিটিভ এক্সাৰচাইজ হৈছে সেইটো হৈছে আপোনাৰ এই যিটো যিখন বিহাৰত যিখন বৃহৎ জনসভা হৈছিল যিখনে এটা আশাৰ বতৰা আনিছিল আৰু সেইটো লৈ পেলাই বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়া কেম্পেইন হৈছিল সেইটোত বাদে বাকী এলায়েন্সৰ যিটো প্ৰেক্টিকেল গ্ৰাউণ্ডত যিটো হ'ব লাগিছিল পঁচিশ দিনত সলনি হৈ গল হলে কিমান খিনি কৰিবৰ কাৰণে বিৰোধী এই মুহূৰ্তলৈকে এটা পৰিকল্পনা যুগত সেইটোহে নিৰ্বাচনটোৰ কাৰণে এটা ডাঙৰ বিষয় হব পাৰে ধন্যবাদ জনাইছো এটা আপুনি চবে একফালে মোদীৰ ডাঙৰীয়াকে হওক একফালে ৰাহুল গান্ধীৰ ডাঙৰীয়াকে হওক মানুহে সিদ্ধান্ত ল'ব আৰু এই সিদ্ধান্ত ল'বলৈ অতি সহজ কাৰণ বিৰোধী এতিয়া ৰাহুল গান্ধীয়ে হ'বনে লালু প্ৰসাদ যাদৱেই হ'ব সেইটোৱেই ঠিৰাং কৰিব পৰা নাই গতিকে নিশ্চিতভাৱে মোদী ডাঙৰে সাপেক্ষে ধন্যবাদ জনালে সকলোকে আশা কৰিছোঁ ভোট দিব নিজৰ বিবেচনাৰে ভোট দিব নিজৰ বিবেক বিবেচনাৰ সিদ্ধান্ত লৈ ভোট দিব পচণ্ডৰ সাংসদক পঠাব পচণ্ড চৰকাৰ গঠনৰ ব্যৱস্থা কৰিব আৰু ভোট দিবই এই অনুৰোধ জনালো ভোট আপুনি নিজেও দিব পৰিয়ালৰ লোকসকলকো দিবলৈ উৎসাহিত কৰিব বন্ধু বান্ধৱকো উৎসাহিত কৰিব আৰু এতিয়াৰ পৰা ভোট দিবলৈ সাজু হওক ধন্যবাদ জনাইছো অনুষ্ঠানৰ সামানি মাৰিছো সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে